অর্থাৎ নোহোৱা হৈ গ'ল আইনুল আলী। পৰিয়ালৰ আটাইতকৈ মৰমৰ আছিল আইনুল আলী। সকলোৰে মৰমক নেওচা দি যাওঁ বুলিয়ে গুচি গ'ল আইনুল আলী। ঘটনাটো আছিল দেওবাৰৰ। হঠাৎ ঘৰৰ পৰা ওলাই গৈছিল এইগৰাকী যুৱক আইনুল আলী। কোনো কাৰণতে ভবা নাছিল আৰু যে সি ঘূৰি নাহিব। কিন্তু বিধিৰ বিধান, নভবা ঘটনাটিয়ে ঘটি গ'ল আইনুলৰ সৈতে। বৰপেটাৰ বাতিকুৰিহাৰ নিকটৱৰ্তী আৰিয়াৰ পাৰত ৰৈ আছিল যেন নিয়তি। হঠাৎ এটা বিকট শব্দ আৰু তাৰ পাছতেই ভয়ংকৰ ঘটনাটি। সেই বিকট শব্দটোৰ পাছতেই দুৰ্ঘটনাত পতিত হ'ল এই যুৱকজন। ইয়াৰ পাছতে বৰপেটা চিকিৎসা মহাবিদ্যালয়ত অতি সংকটজনক অৱস্থাত আইনুল আলীক ভৰ্তি কৰোৱা হয়। কিন্তু উন্নত চিকিৎসাৰ বাবে নিশা গুৱাহাটীলৈ স্থানান্তৰিত কৰা হৈছিল যুৱকজনক। তাৰ পাছতেই ঘটিল সেই ভয়ংকৰ ঘটনাটি। মাত্ৰ 22 বছৰ বয়সতেই নিয়তিয়ে একেবাৰে কাৰণে লৈ গ'ল আইনুল আলীক। চেঙাৰ পৰা মইদুল ইছলামৰ ৰিপৰ্ট।